হ্যালো বন্ধু বান্ধবী সকল, শিল্পী সমাজলৈ আকৌ এটি আহিল দুখবৰ। হয় বন্ধু বান্ধবী সকল, আপোনালোকে ঠিকেই শুনিছে। সঁচাকৈয়ে এটাৰ পিছত এটা বেয়া খবৰে যেন আমাক চাৰিওফালে ঘেৰি ধৰিছে, নহয়নে? কৰোণা মহামাৰীৰ পৰা যে আমি আৰু কেতিয়া পৰিত্ৰাণ পাম? হিতালী দাস, পাৰ্বিন পৰি আদিকে ধৰি কিমান শিল্পীক যেন আমি এই কৰোণা মহামাৰীত হেৰুৱাব লগা হয়। এওঁলোকৰ পিছতেই যেন আমি আৰু এজন শিল্পী হেৰুৱালোঁ। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে। যোৱাকালি অৰ্থাৎ 25 জুলাই তাৰিখে অসমৰ জনপ্ৰিয় এজন সুদক্ষ অভিনেতা, চিত্ৰনাট্যকাৰ, পৰিচালক, লগতে এজন সফল ইউটিউবাৰ তেজপুৰৰ নয়নমণি শইকীয়াকো আমি হেৰুৱালোঁ। তেখেতে যোৱাকালি COVID-19 আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰে। তেখেতলৈ আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতৰ এটি ইউটিউব চেনেল আছে, চেনেলটির নাম হয়েছে অরুণোদয়। এই চ্যানেলটি তেখেতে শর্ট ফিল্ম সমূহ আপলোড দিয়ে। আর এই অরুণোদয় চ্যানেলটির ওনার নয়নমণি শইকীয়ার যোৱাকালি অর্থাৎ 25 জুলাই তারিখে COVID-19 হয়ে মৃত্যুমুখত পড়ে। সো বন্ধু বান্ধবী সকল, আপনাদেরকেও তেখেতক শ্রদ্ধাঞ্জলি জ্ঞাপন করব। তেখেতর বিদেহী আত্মায় যাতে চিরশান্তি লাভ করে, সচাকয়ে এইটি এটি খুবই দুঃখের বিষয়। তেখেতৰ এটি কণমানি ছোৱালী আছে, এই কণমানি ছোৱালীজনী আপোনালোকে দেখিছে। এই কণমানি ছোৱালীজনীক এৰি তেখেতে চিৰবিদায় ল'লে এই পৃথিৱীৰ পৰা। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকো সাৱধান হ'বৰ হ'ল, কাৰণ কেতিয়া কাৰ কি হয় কোনেও ক'ব নোৱাৰে। সেয়েহে সাৱধান হওঁতে কোনো সমস্যা নহয়, আপোনালোকেও সাৱধান হওক। চ' ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, ভাল পালে লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু চ্যানেলটো পাৰিলে সাবস্ক্রাইব কৰিব। এনেদৰেই আগলৈও নটিফিকেশ্যনসমূহ আপোনালোকে সকলোতকৈ আগতেই পাই থাকিবলৈ।